নমস্কাৰ, আসাম এডুকেশ্যন চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। বৰ্তমান অসমত আটাইতকৈ চৰ্চিত বিষয় দিহিংপাটকাই কয়লা খনন, এই গোটেই ইছ্যুটোৰ ওপৰত ডিছকাছ কৰোঁ আহক। ভিডিঅ'টোৰ শেষৰ ফালে তুলনামূলক বিশ্লেষণ এটা দাঙি ধৰিব চেষ্টা কৰা হৈছে, সকলোবোৰ আলোচনা কৰোঁ আহক। গোটেই কেছটো আৰম্ভ হৈ ক'ৰ পৰা? NBWLৰ অনুমোদন। NBWL কি? নেশ্যনেল বৰ্ড ফৰ ৱাইল্ড লাইফ। গঠিত হৈছিলে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট, ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জৰ অধীনত। ইয়াৰ মেইন কমিটি NBWL ষ্টেণ্ডিং কমিটি, চেয়াৰ কৰা হয় ইউনিয়ন মিনিষ্টাৰ অফ এনভাইৰনমেণ্ট এণ্ড ফৰেষ্টৰ দ্বাৰা, বৰ্তমান প্ৰকাশ জাভেদকাৰ। মানে চেয়াৰমেন হ'ল বৰ্তমান প্ৰকাশ জাভেদকাৰ। যিকোনো পৰিৱেশ বা বন্য জগতৰ লগত জড়িত প্ৰজেক্ট, যেনে গছ কাটি ৰাস্তা বনাবলগীয়া হ'ল, বা মাটি কাটি ব্ৰিজ বনাবলগীয়া হৈছে, বা নেশ্যনেল পাৰ্কবোৰৰ সীমা সলনি কৰিবলগীয়া হৈছে, বা যিকোনো প্ৰজেক্ট পৰিৱেশ আৰু বন্য জগতৰ লগত জড়িত, এই সংগঠনটোৰ দ্বাৰা পাছ কৰা হয় প্ৰথম। এইবাৰ আহোঁ মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট এণ্ড ফৰেষ্টৰ অফিচিয়েল ৱেবছাইটটোলৈ। ইয়াত আপোনালোকে চাব পাৰে 57 মিটিং ষ্টেণ্ডিং কমিটিৰ 7 এপ্ৰিল 2020 চনত হৈছিলে। এইখিনিতে আৰু এটা কথা ক'ব বিচাৰোঁ, প্ৰথমে এই ইছ্যুটো 54th মিটিঙতে দাঙি ধৰা হৈছিলে। 57 মিটিঙত ইয়াৰ এপ্ৰুভেলহে দিয়া গৈছে। এইখন 57th মিটিঙৰ 2 নং এজেণ্ডা। ইয়াত আপোনালোকে চাওক, 54th মিটিঙতে প্ৰপ'জেলটো দাঙি ধৰা হৈছিলে। ইয়াত কোৱা হৈছে NBWLৰ মেম্বাৰ প্ৰফেচাৰ আৰ সুকুমাৰ আৰু অসমৰ চীফ ৱাইল্ড লাইফ ৱাৰ্ডেন, তেওঁলোকক প্ৰজেক্ট ছাইটটোত ভিজিট কৰিব কোৱা হৈছিলে আৰু ৰিপৰ্ট ছাবমিট কৰিব কোৱা হৈছিলে। ৰিপৰ্ট ছাবমিট যোৱা বছৰে কৰা হ'ল। তেওঁলোকে ক'লে 57 হেক্টৰ মাটি অলৰেডি ভাঙি পেলোৱা আছে, মানে তাত অলৰেডি ইলিগেল মাইনিং চলি আছিল, আৰু বাকী 41 হেক্টৰ মাটি আনব্ৰকেন হৈ আছে। তেওঁলোকৰ মতেও সেই এৰিয়াটোত ৰিচ বায়'ডাইভাৰ্চিটি আছে আৰু সেইকাৰণে সাৱধানে আগবঢ়াটো উচিত। গোটেই ডিছকাশ্যনটোৰ পাছত এই ফলাফলখিনি ঘোষণা কৰা হ'ল। যোন টুকুৰা অলৰেডি ভাঙি পেলোৱা 57 হেক্টৰ মাটি, সেই টুকুৰাক অনুমতি দি দিয়া গ'ল। যোন টুকুৰা 41 হেক্টৰ আনব্ৰকেন মাটি আছিলে, সেই টুকুৰাক আণ্ডাৰগ্ৰাউণ্ড মাইনিং আৰু গোটেই কণ্ডিশ্যনবোৰ ফুলফিল কৰাৰ এখন ফিজিবিলিটি ৰিপৰ্ট দিয়াৰ পাছতহে কনচিডাৰ কৰা হ'ব। এতিয়া 98.59 হেক্টৰ মাটি, এটুকুৰা বৃহৎ মাটি হয়, প্ৰায় 1 স্কুৱেৰ কিলোমিটাৰৰ সমান। অসমৰ বৰ্তমান চীফ ৱাইল্ড লাইফ ৱাৰ্ডেন কোন হয়? MK যাদৱ। নেক্সট, দিহিংপাটকাই ৱাইল্ড লাইফ চেঞ্চুৰীখনৰ বিষয়ে জানো আহক। ডিব্ৰুগড় আৰু তিনিচুকীয়া ডিষ্ট্ৰিক্টত বিয়পা 111 স্কুৱেৰ কিলোমিটাৰ এখন ৱাইল্ড লাইফ চেঞ্চুৰী ডিক্লেয়াৰ কৰা হৈছিলে 2004 চনত। এতিয়া অকল দিহিংপাটকাই বুলি ক'লে আমি 111 স্কুৱেৰ কিলোমিটাৰ বুজোঁ, কিন্তু এই গোটেই ৰেইন ফৰেষ্টখন চাবলৈ গ'লে 575 স্কুৱেৰ কিলোমিটাৰ। মানে অৰুণাচল প্ৰদেশৰ তিৰাপ, চাংলাং, ডিব্ৰু ডেউমালী এলিফেণ্ট ৰিজাৰ্ভ, দিহিংপাটকাই এলিফেণ্ট ৰিজাৰ্ভ, এই গোটেইবোৰ লগ লাগি প্ৰায় 575 স্কুৱেৰ কিলোমিটাৰ মাটিত বিয়পা। সেইকাৰণে দিহিংপাটকাই ইজ অলছ' দ্য লাৰ্জেষ্ট ষ্ট্ৰেচ অফ ট্ৰপিকেল ল' লেণ্ড ৰেইন ফৰেষ্ট ইন ইণ্ডিয়া। সেইকাৰণে ইয়াক এমাজন অফ দ্য ইষ্ট বুলিও কোৱা হয়। লোকেশ্যনটো ভালকৈ মেপত চাওঁ আহক। এখন হ'ল আমাৰ গোটেই পৃথিৱীখন আৰু এখন হ'ল ভাৰতখন। নৰ্থ ইষ্টৰ ফালে জুম কৰি গ'লে এখন হ'ল আমাৰ অসমখন, আৰু ডিগবৈ ফালে জুম কৰি গ'লে এইখিনিতে আছে আপোনাৰ দিহিংপাটকাইখন। জেনেৰেলি আমি এই টুকুৰাক আমি দিহিংপাটকাই বুলি কওঁ। এইটো হ'ল ডিগবৈ দুলীয়াজান ৰোড। এই বগা আঁচডাল দেখিছে, এইডাল হ'ল অৰুণাচল প্ৰদেশৰ বৰ্ডাৰ। এতিয়া ডিব্ৰু ডেউমালী এলিফেণ্ট ৰিজাৰ্ভ এইখিনিত অৱস্থিত আছে, আৰু তিৰাপ আৰু চাংলাং এইখিনিত অৱস্থিত আছে, মানে অৰুণাচল প্ৰদেশত। এতিয়া ক'বলৈ গ'লেতো দিহিংপাটকাই এই টুকুৰাই হয়, কিন্তু এই গোটেই অৰুণাচলৰ লগত কানেক্টেড আছে আৰু এইফালে চৰাইদেউৰ লগত কানেক্টেড আছে। মানে দিহিংপাটকাইখন যথেষ্ট এখন ডাঙৰ জেগা, আৰু এইখন হ'ল বুঢ়ীদিহিং নৈ, যোনখন ব্ৰহ্মপুত্ৰখনৰ লগত যোগ দিয়েগৈ এইফালে গৈ। আমি দিহিংপাটকাইখনক বায়'ডাইভাৰ্চিটি হট স্পট হিচাপে চিনি পাওঁ। বৰ্তমানলৈকে প্ৰায় 47 স্পেচিছ, মানে প্ৰজাতি, 47 স্পেচিছ অফ মেমেলছ, 47 স্পেচিছ অফ ৰেপটাইলছ, 293 স্পেচিছ অফ বাৰ্ডছ, 30 স্পেচিছ অফ বাটাৰফ্লাই পোৱা গৈছে, আৰু 101 স্পেচিছ অফ অৰ্কিডছ, মানে ফুল আৰু লতা জাতীয়। এইখিনিতে মই মেমেলছ আৰু বাৰ্ড স্পেচিছবোৰ উল্লেখ কৰি দিছোঁ, আপোনালোকে পজ কৰি চাই ল'ব পাৰে। এইখিনিতে আমি আটাইতকৈ ইম্পৰ্টেণ্ট জন্তুবিলাকলৈ মন কৰোঁ। প্ৰথমে জানি লওক IUCN ৰেড লিষ্ট কি হয়। IUCN এটা আন্তঃৰাষ্ট্ৰীয় সংগঠন যিটোৱে নেকি এখন ৰেড লিষ্ট তৈয়াৰ কৰে, য'ত উদ্ভিদ জীৱ জন্তুবোৰক ভাগ কৰা হয় এভেইলেবিলিটিৰ আধাৰত, মানে জন্তুবোৰৰ বৰ্তমান সময়ত কিমান পোৱা যায় কিমান পোৱা নাযায় সেইবোৰক ভিত্তি কৰি জন্তুবোৰক 9টা ভাগত ভাগ কৰা হয়। নট ইভেলুৱেটেড এনি ডাটা ডেফিচিয়েণ্ট DD, লিষ্ট কনচাৰ্ণ LC, নিয়াৰ থ্ৰেটেণ্ড NT, এই 5টা হ'ল মেইন ভালনাৰেবল, এনডেঞ্জাৰ্ড, ক্ৰিটিকেলি এনডেঞ্জাৰ্ড, এক্সটিন ইন দ্য ৱাইল্ড আৰু এক্সটিন। এক্সটিন মানেতো বিলুপ্ত হৈ গ'ল জন্তুটো। এক্সটিন ইন দ্য ৱাইল্ড মানে অৰণ্যত বিলুপ্ত হৈ গ'ল, ক'ৰবাত সংৰক্ষণ কৰি এটা দুটা বচাই থোৱা হৈছে। তাৰেই তলত আছে এই 3টা কেটেগৰী। এই 3টা কেটেগৰী থ্ৰেটেণ্ডত পৰে। এই 3টা কেটেগৰীত পৰা জন্তুবোৰ বিলুপ্ত হোৱাৰ ভাবুকিত আছে। এতিয়া দিহিংপাটকাইত পোৱা জন্তুবোৰক এই 3টা ভাগত মই ভাগ কৰিছোঁ, ভালনাৰেবল, এনডেঞ্জাৰ্ড আৰু ক্ৰিটিকেলি এনডেঞ্জাৰ্ড। ইণ্টাৰেষ্টিং কথাটো হ'ল, ক্ৰিটিকেলি এনডেঞ্জাৰ্ডত 2টা জন্তু আছে, চাইনিজ পেংগলিন, স্লেণ্ডাৰ বিল ভালচাৰ, আৰু 8টা স্পেচিছ অফ অৰ্কিড ক্ৰিটিকেলি এনডেঞ্জাৰ্ড আছে। এনডেঞ্জাৰ্ড আছে এছিয়ান এলিফেণ্ট, বেংগাল টাইগাৰ, হোৱাইট উইং উদ্যা, গ্ৰেটাৰ এডজাটেণ্ট, আৰু 15টা স্পেচিছ অফ অৰ্কিড, বহুতখিনি মেমেলছ, হুলক গিবন স্লোলৈ, পিকটেল মেমেল, এইবিলাক ভালনাৰেবলত আছে। বহুতখিনি চৰাই ভালনাৰেবলত আছে, 28টা স্পেচিছ অৰ্কিডৰ ভালনাৰেবলত আছে। ইয়াৰ পৰা আমি গম পালোঁ দিহিংপাটকাইত পোৱা জন্তুবোৰ বহুত ৰেয়াৰ হয়। নেক্সট, অলপ কয়লাৰ কথা পাতোঁ আহক।
ভালদৰে ধ্যান দিব। ইয়াত কোৱা সৰু সৰু তথ্যবোৰ মই পাছত ভিডিঅ'টোৰ শেষৰ ফালে বিশ্লেষণত ব্যৱহাৰ কৰিমগৈ। প্ৰথমতেতো ইণ্ডিয়া হেজ দ্য ফিফথ লাৰ্জেষ্ট ক'ল্ড ৰিজাৰ্ভ ইন দ্য ৱৰ্ল্ড, মানে ইণ্ডিয়া 5 নম্বৰ লাৰ্জেষ্ট ক'ল্ড ৰিজাৰ্ভ হয়। প্ৰথমত USA, ৰাছিয়া, তাৰপৰা অষ্ট্ৰেলিয়া, চাইনা, তাৰপিছতে আছে ইণ্ডিয়া। প্ৰায় 9% গোটেই পৃথিৱীৰ ক'ল্ড ৰিজাৰ্ভ ইণ্ডিয়াত পোৱা যায়। নেক্সট, ভাৰতৰ ৰাজ্যবোৰৰ ক'ল্ড ৰিজাৰ্ভৰ ডিষ্ট্ৰিবিউচনবোৰ চাওঁ হওক। ঝাৰখণ্ড, ওড়িশা, ছত্তীশগড়, ৱেষ্ট বেংগল, মধ্যপ্ৰদেশ, তেলেংগানা আৰু মহাৰাষ্ট্ৰৰে প্ৰায় অকলেই 98% ক'ল্ড ৰিজাৰ্ভ পোৱা যায়। অসমখনটো ইয়াত বহুত তলত আছে, প্ৰায় 0.53 বিলিয়ন মেট্ৰিক টনহে অকল অসমত প্ৰডিউচ কৰা হয়। এই ক'লবোৰ প্ৰডিউচ কৰে কোনে? ক'ল ইণ্ডিয়া লিমিটেড, CIL, কলকাতা ৱেষ্ট বেংগলৰ হেডকোৱাৰ্টাৰ হয়। ক'ল ইণ্ডিয়া লিমিটেড গোটেই পৃথিৱীৰ লাৰ্জেষ্ট ক'ল প্ৰডিউচিং কোম্পানী হয়। প্ৰথমে ক'ল মাইনিং প্ৰাইভেট ছেক্টৰৰ আণ্ডাৰত আছিলে, মানে প্ৰাইভেট কোম্পানীবিলাকে এই কয়লা খননবোৰ চলাই আছিলে। 1973 চনত যেতিয়া ইন্দিৰা গান্ধীৰ চৰকাৰৰ সময়ত এই গোটেই ক'ল মাইনিং কোম্পানীবোৰক নেশ্যনেলাইজ কৰি দিয়া গ'ল আৰু এটা কোম্পানী আণ্ডাৰ ঢালি দিয়া গ'ল, BCCL, ভাৰত কোকিং ক'ল লিমিটেড। আৰু 1975 চনত এটা নতুন পাব্লিক ছেক্টৰ কোম্পানী গঢ়ি উঠিলে, ক'ল ইণ্ডিয়া লিমিটেড নামৰ। আৰু তেতিয়াৰ পৰা এতিয়ালৈকে ক'ল ইণ্ডিয়া লিমিটেড এই ছেক্টৰটোত মনোপলি হিচাপে বহি আছে, মানে অকল এটা কোম্পানীয়ে ক'ল মাইনিং কৰে, সেইটো হ'ল ক'ল ইণ্ডিয়া লিমিটেড। এতিয়া মাৰ্কেটত যদি অকল এটা কোম্পানী থাকে, মানে কম্পিটিশ্যন যদি নাথাকে, নিশ্চয় সেই কোম্পানীটোৰ এফিচিয়েঞ্চিটো কমি যায়। এতিয়া ইণ্ডিয়া ফিফথ লাৰ্জেষ্ট ক'ল ৰিজাৰ্ভ হৈও 2018 চনত 235.2 মিলিয়ন টন অফ ক'ল ইম্পৰ্ট কৰিছিলে, মানে বেলেগ দেশৰ পৰা কিনিবলগীয়া হ'ল, প্ৰায় 1.7 লাখ কোটি টকা ভেলিউ, কাৰণ আমাৰ প্ৰডাকশ্যনৰ কোৱালিটিবোৰ ভাল নহয়। এই চাৰ্টখনলৈ মন কৰক, ক'ল ইণ্ডিয়া লিমিটেডৰ বেলেগ বেলেগ ছাবচিডেৰী আছে, চেণ্ট্ৰেল ক'ল ফিল্ড লিমিটেড, ইষ্টাৰ্ণ ক'ল ফিল্ড লিমিটেড, নৰ্দাৰ্ণ ক'ল ফিল্ড লিমিটেড। আমাৰ নৰ্থ ইষ্টৰ ক'ল মাইনিংবোৰ কোনখন ক'ল ফিল্ডে চম্ভালে? নৰ্থ ইষ্টাৰ্ণ ক'ল ফিল্ড, ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে? মাৰ্ঘেৰিটাত আছে। এতিয়া এই তথ্যখিনি মন কৰি ৰাখক, নৰ্থ ইষ্টাৰ্ণ ক'ল ফিল্ড লিমিটেডৰ এমপ্লয়ি 2027টা আৰু গোটেই ক'ল ইণ্ডিয়া লিমিটেডৰ এমপ্লয়ি প্ৰায় 3,33,000টা। এতিয়া ইনভাইৰনমেণ্টত ক'ল মাইনিঙৰ ইম্পেক্ট কি হ'ব পাৰে মই নক'লেও হ'ব, আপোনালোকে দেখিয়ে গম পায় কি ইম্পেক্ট পৰে। এয়াৰ পলিউচন, ৱাটাৰ পলিউচন, ছইল পলিউচন, নইজ পলিউচন, সকলো ধৰণৰ পলিউচন হয়। এয়াৰ পলিউচনত বাৰ্ণিং অফ ক'লৰ কাৰণে ছালফাৰ ডাইঅক্সাইড প্ৰডিউচ হয়, নাইট্ৰজেন অক্সাইড, কাৰ্বন ডাইঅক্সাইড, আৰু ক'ল মাইনিং কৰাৰ সময়ত ক'ল বেড মিথেন এটা প্ৰডিউচ হয়, সেইটো 30 টাইমছ এজ পাৱাৰফুল এজ কাৰ্বন ডাইঅক্সাইড হয়। ইয়াক যদি ভালকৈ ট্ৰিট কৰা নহয় ই বহুত ক্ষতি কৰিব পাৰে। ৱাটাৰ পলিউচন হ'ব পাৰে, দিহিং বাটকাইখনৰ ওচৰেদি অলপ আগতে কৈছিলোঁ আপোনালোকক, বুঢ়ী দিহিং নদীখন পাৰ হৈ যায় আৰু নামদাং নদীখনো ওচৰে পাঁজৰে আছে, এই দুখন নদীত বহুত প্ৰভাৱ পৰিব পাৰে। লগতে আণ্ডাৰগ্ৰাউণ্ড মাইনিঙৰ কাৰণে যোনটো সেই এৰিয়াটোৰ গ্ৰাউণ্ড ৱাটাৰো ডিপ্লিচন হ'ব পাৰে, ছইল পলিউচনটো আছেই, ছইল ইৰোচন হ'ব পাৰে, নইজ পলিউচন হ'ব, ড্ৰিলিং ব্লাষ্টিঙৰ মাতবোৰ খুব জোৰ থাকে, এচিড মাইন ড্ৰেইনেজ হয়, পানীবিলাকত বহুত বেয়া গোন্ধ এটা ওলায় H2Sৰ, হেভি মেটেল পলিউচন হ'ব পাৰে, লিড, জিংক, আৰ্চেনিক, কেডমিয়াম, মাৰ্কুৰী, এইবোৰ ওচৰে পাঁজৰে ৱাটাৰ বডিবিলাকত এক্সপ'জ হ'ব পাৰে। আৰু আটাইতকৈ ইম্পৰ্টেণ্ট, ৱাইল্ড লাইফ আছেই, জীৱ জন্তুবিলাকৰ হেবিটেট বহুত নষ্ট হয়, জীৱ জন্তুবিলাকৰ থাকিবলৈ জেগা নাইকিয়া হ'লে সিহঁতি ৰাস্তাত আহিবলগীয়া হয়, তেতিয়া এনিমেল হিউমেন কনফ্লিক্ট দেখিব পোৱা যাব পাৰে। এতিয়া আমি বিশ্লেষণটো লৈ আহোঁ, ইণ্ডিয়ান টুৰিজম ছেক্টৰে 2018 চনত প্ৰায় 16 লাখ কোটি টকা ৰেভেনিউ জেনেৰেট কৰিছে, যোনটো 9.2% অফ ইণ্ডিয়া GDP হয়, আৰু যোনে প্ৰায় 4 কোটি জব ছাপৰ্ট কৰিছে বা 4 কোটি জব এমপ্লয়মেণ্ট দিছে, যোনটো 8% অফ ট'টেল এমপ্লয়মেণ্ট হয়। আনকি ক'ল ইণ্ডিয়া লিমিটেডে 2019 চনত মাত্ৰ 1.4 লাখ কোটি টকা ৰেভেনিউ জেনেৰেট কৰিছে, মানে 2013-14 চনৰ পৰা 2018-19 চনলৈকে 6 বছৰত মাত্ৰ 2 লাখ কোটি টকা ৰেভেনিউ জেনেৰেট কৰিছে ক'ল ইণ্ডিয়াই। আনকি ই 1 বছৰতে 16 লাখ কোটি টকা ৰেভেনিউ জেনেৰেট কৰিছে, আৰু ক'ল ইণ্ডিয়াই অলপ আগত আপোনালোকক দেখুৱাই আহিছিলোঁ 3,33,000 এমপ্লয়ি অকল দিব পাৰিছে আজিলৈকে, আৰু আমাৰ নৰ্থ ইষ্টৰ এমপ্লয়ি মাত্ৰ 2,000টা আছিলে, 2,027টা আছিলে। এতিয়া সকলোৱে জানে নৰ্থ ইষ্ট ইণ্ডিয়াৰ হিউজ পটেঞ্চিয়েল আছে টুৰিজম ছেক্টৰত, তথাপি আমি ৰেছপঞ্চ বহুত কম পাওঁ। 2016 চনত মাত্ৰ 0.47% অফ ট'টেল ডমেষ্টিক টুৰিষ্ট অফ ইণ্ডিয়াৰ নৰ্থ ইষ্টত ভিজিট কৰিছে, মানে 77 লাখ মাত্ৰ, আৰু গোটেই ফৰেন টুৰিষ্টৰ মাত্ৰ 0.55% নৰ্থ ইষ্টত ভিজিট কৰিছে, মানে অকল 1.38 লাখ ফৰেন টুৰিষ্ট আমাৰ নৰ্থ ইষ্টত ভিজিট কৰিছে। আৰু 2018 চনত আমাৰ অসম টুৰিজম ডিপাৰ্টমেণ্টে 1,200 বা 1,500 কোটি টকা ৰেভেনিউ জেনেৰেট কৰিছে, তুলনামূলকভাৱে বৰ এটা বেছি নহয়। এইটো কিয় হৈ আছে? আমি যোনটো ছেক্টৰত ধ্যান দিব লাগে সেইটো ছেক্টৰত ধ্যান নাই দিয়া, আমাৰ গোটেই নৰ্থ ইষ্টখন য'ত নেকি গোটেই ৱাইল্ড লাইফ বা গোটেই ফৰেষ্টৰ কাৰণে চিনি পোৱা যায় গোটেই ইণ্ডিয়াত, সেইখনক আমি কয়লাখানা বনাবলৈ গৈ আছোঁ। আমি ইমান ডাঙৰ সম্পদখনক যদি আমি নেভাঙি তাত টুৰিজম ছেক্টৰত ধ্যান দি আমি দিহিং পাটকাইখনক টুৰিষ্ট স্পট হিচাপে আমি উলিয়াই আনিব যদি পাৰোঁ, সেইখনে আমাক বহুত ৰেভেনিউ জেনেৰেট কৰিব, যোনটো কয়লাখননতকৈ বহুত বেছি হ'ব পাৰে।
ইমান ডাঙৰ বায়'ডাইভাৰ্চিটি হটস্পটটোক এখন কোল মাইনিং জেগা বনোৱাটো জানো এটা ৰাইট ডিচিশ্যন হ'ব। ইতিমধ্যে ডিচিশ্যনটোৰ এগেইনষ্টত বহুতো অনলাইন কেম্পেইন চলি আছে, যিহেতু কৰোণা ভাইৰাছ মহামাৰীটো চলি আছে, লকডাউন হৈ আছে। আছুকে প্ৰমুখ্য কৰি ইণ্ডিয়াজ ফৰেষ্ট মেন যাদৱ পায়েং, জনপ্ৰিয় অভিনেতা আদিল হুছেইনকে প্ৰমুখ্য কৰি অংগৰাগ পাপন মহন্ত আৰু বহুতো ৱাইল্ড লাইফ এক্টিভিষ্ট আৰু এনভাইৰনমেণ্টেলিষ্টে ক্ৰিটিচাইজ কৰিছে NBWLৰ ডিচিশ্যনটো। আৰু এখন অনলাইন পিটিশ্যন উলিওৱা গৈছিলে য'ত অলৰেডি 70,000 ছিগনেচাৰ ক্ৰছ হৈ গৈছে। আৰু গুৱাহাটী ইউনিভাৰ্চিটি ইক' ক্লাবে অনলাইন কেম্পেইন ষ্টাৰ্ট কৰি দিছে, ছেভ দিহিং পাটকাই, আই এম দিহিং পাটকাই, ছেভ এমাজন অফ দ্য ইষ্ট। এট লাষ্ট আমি আহোঁ আন্তঃৰাষ্ট্ৰীয় বিষয় এটালৈ, ফজিল ফুৱেলছ ফেজ আউট। এতিয়া ফজিল ফুৱেল ফেজ আউট মানে গ্ৰেজুৱেল ৰিডাকশ্যন, লাহে লাহে আমি এই ফজিল ফুৱেলৰ ব্যৱহাৰবোৰ কমাব পাৰোঁ নেকি, কয়লা, অইল ড্ৰিলিং এইবোৰৰ ব্যৱহাৰটো কমাই আমি জিৰ' ইউজ কৰিব পাৰোঁ নেকি, আৰু তাৰ জেগাত আমি অল্টাৰনেটিভ এনাৰ্জি বিচাৰিব পাৰোঁ নেকি। 2015 চনত পেৰিছ এগ্ৰিমেণ্ট এখন বনিছিলে, ইউনাইটেড নেশ্যন ফ্ৰেমৱৰ্ক কনভেনশ্যন অফ ক্লাইমেট চেঞ্জৰ আণ্ডাৰত ইউনাইটেড নেশ্যনৰ এটা বডি হয়। 2013 চনলৈকে কয়লা বহুত ব্যৱহাৰ কৰা হৈছিলে, সেইকাৰণে গ্লোবেল ৱাৰ্মিঙৰ ফলত যোনটো 2 ডিগ্ৰী চেলচিয়াছ টেম্পাৰেচাৰ বাঢ়িব পাৰে সেইটোকে কমাবলৈ আমি কয়লা ব্যৱহাৰ কৰাটো কমাব লাগিব, আৰু 2020 আৰু 2030 চনৰ ভিতৰত প্ৰায় আধা কৰি দিব লাগিব। এই এগ্ৰিমেণ্টখনৰ মতে সেইটো কথা কোৱা হৈছিলে। আৰু এই বিনা ফেজিং আউট কল কৰি আমি এই টাৰ্গেটটো আমি কেতিয়াও মিট কৰিব নোৱাৰোঁ। আৰু এই পেৰিছ এগ্ৰিমেণ্টখন ইণ্ডিয়াইও ছাইন কৰিছিলে। আৰু এটা গোট বা সংগঠন আছে পাৱাৰিং পাষ্ট কল এলায়েন্স বুলি, ইয়াত কমেও 30টা কাণ্ট্ৰি আৰু বহুতো বিজনেছ আৰু চাব নেশ্যনেল গভৰ্ণমেণ্ট মেম্বাৰ বনি আছে। এইটো গোট বনিছিলে আপোনাৰ কল ফেজ আউটৰ কাৰণে বনিছিলে, কেনেকৈ কলৰ ব্যৱহাৰ কমাব পাৰি সেইবোৰৰ ওপৰত তেহেঁতি ধ্যান দিছিলে। যোৱা বছৰ UNৰ ছেক্ৰেটেৰী জেনেৰেলেও কৈছিলে যে যদি নতুন কল পাৱাৰ প্লাণ্ট 2020ৰ পাছত দেশবোৰে নতুনকৈ বনোৱা বন্ধ নকৰে তেতিয়া টোটেল ডিজাষ্টাৰ হ'ব পাৰে বুলি। ভিডিঅ'টোৰ প্ৰথম অৱস্থাত মই আপোনালোকক NBWLৰ মেম্বাৰ প্ৰফেচাৰ আৰ সুকুমাৰৰ বিষয়ে উল্লেখ কৰিছিলোঁ। তেওঁ এজন ইক'লজিষ্ট হয়, তেওঁ টপ ইনষ্টিটিউট IISc-ৰ এজন ইক'লজিষ্ট হয়। তেওঁ বেছিকৈ বিখ্যাত এছিয়ান এলিফেণ্টৰ ইক'লজিৰ ওপৰত তেওঁৰ কাম বহুতো আছে। আৰু এছিয়ান নেচাৰ কনজাৰ্ভেশ্যন ফাউণ্ডেশ্যন এটা পাব্লিক চেৰিটেবল ট্ৰাষ্ট খুলিছে তেওঁৰ আণ্ডাৰত এছিয়ান এলিফেণ্ট ৰিচাৰ্চ আৰু কনজাৰ্ভেশ্যন চেণ্টাৰৰ কাৰণে, য'ত বহুতো ফিল্ড প্ৰজেক্ট কৰা হয়, ইণ্ডিয়াতো বহুত এছিয়ান দেশতো কৰা হয়। তেওঁ ইণ্টাৰনেশ্যনেল কছমছ প্ৰাইজো পাইছে, জাপানৰ প্ৰথম ভাৰতীয় এই এৱাৰ্ডটো পোৱা। আৰু চীফ ৱাইল্ড লাইফ ৱাৰ্ডেন অফ আছাম MK Yadav, তেওঁ এজন ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনিষ্ট হয়। আৰু ওৱান অফ দ্য মষ্ট চেলেঞ্জিং এছাইনমেণ্টত কাম কৰিছে তেওঁ ডাইৰেক্টৰ হিচাপে কাজিৰঙা নেশ্যনেল পাৰ্কৰ। এট লাষ্ট মাই হাম্বল ৰিকুৱেষ্ট টু প্ৰফেচাৰ ৰমন সুকুমাৰ, NBWL মেম্বাৰ এণ্ড চীফ ৱাইল্ড লাইফ ৱাৰ্ডেন অফ আছাম MK Yadav, নো ওৱান বেটাৰ দেন ইউ ৰিয়েলাইজ ইজ দ্য ইম্পৰ্টেঞ্চ অফ ছাচ এ বায়'ডাইভাৰ্চিটি হট স্পট এলং উইথ এ এলিফেণ্ট ৰিজাৰ্ভ। ইউ মে হেভ থট মেনি টাইমছ বিফৰ দ্য ছাবমিশ্যন অফ দ্য ৰিপৰ্ট, বাট ইউ ন' থিংছ বেটাৰ দেন আছ। প্লিজ ৰিকনচিডাৰ ওৱান্স মোৰ, উইল দ্য ডিচিশ্যন বি ৱৰ্ডি এবভ অল? থেংক ইউ ভেৰি মাছ। মোৰ সকলোলৈকে সেই একেই কামনা, সকলো সজাগ হওক, সকলো তথ্য সহকাৰে কণ্ঠ তুলি ধৰক। আৰু যদি আপোনালোকৰ মতে মই ভিডিঅ'টোৰ জৰিয়তে দাঙি ধৰা বিশ্লেষণ বুজাবলৈ সক্ষম হৈছোঁ তেন্তে ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে সকলোৱে বুজি উঠক আৰু সকলোৱে সজাগ হৈ উঠে। ধন্যবাদ। জয় অসম।